সমাগত কর্ণাটকৰ বিধানসভাৰ নিৰ্বাচন ৰাজ্যখনত প্ৰচাৰ অভিযান এতিয়া তুংগত চলিছে আৰু আজি কর্ণাটকলৈ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা দুখনকৈ জনসভাত প্ৰচাৰ চলাব ডক্টৰ শর্মাই পুৱা 10:30 তুমকুৰৰ জনসভাত ভাগ ল'ব মুখ্যমন্ত্ৰীগৰাকী আৰু বিয়লি 4 বজাত বাংগালোৰৰ বিটিএম লেআউট সমাৱেশতো অংশগ্ৰহণ কৰিব আৰু দেৱৰ দিনটো দেখিবলৈ পোৱা গৈছে বাংগালোৰত প্ৰচাৰ চলাইছিল এপিচিচিৰ সভাপতি ভূপেন বৰাই কিছুদিন পূৰ্বে সৰ্বানন্দ সোণোৱালে কর্ণাটকত দেখিবলৈ পোৱা গৈছিল নিৰ্বাচনী প্ৰচাৰ চলোৱা আৰু কর্ণাটকৰ নিৰ্বাচনৰ দিন নিচে সমাগত হোৱাৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে শাসক পক্ষৰ লগতে বিৰোধী পক্ষ এতিয়া তৎপর হৈছে নিৰ্বাচন কেন্দ্ৰিক যিসমূহ জনসভা আছে সেই জনসভাসমূহত এতিয়া অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে শীৰ্ষ বিষয়াসকলৰ লগতে শীৰ্ষ পৰ্যায়ৰ যিসকল নেতৃত্ব আছে তেওঁলোকে অংশগ্ৰহণ কৰাৰ লগতে আৰু আজি দিনটোত দুখনকৈ জনসভাত অংশগ্ৰহণ কৰিবগৈ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ৰাজ্য কৰ্ণাটকৰ ৰাজ্যখনৰ যি নিৰ্বাচনৰ প্ৰচাৰ সেই নিৰ্বাচনৰ প্ৰচাৰ এতিয়া তুংগত উঠিছে আৰু আজি 10:30 তুমকুৰত জনসভাত ভাগ ল'ব মুখ্যমন্ত্ৰী আৰু বিয়লি 4 বজাত বেংগালোৰৰ বিটিএম লেআউট সমাৱেশ অনুষ্ঠিত হ'ব আৰু এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে কৰ্ণাটকৰ বিধানসভাৰ নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে এতিয়া কৰ্ণাটকত প্ৰচাৰ অভিযান তুংগত চলাইছে শাসক বিৰোধীয়ে।